ট্রেডিংৰ নামত প্ৰবঞ্চনা ট্রেডিংত বাইক ভাইক উদয়পুৰত 15 কোটি টকীয়া ৰাজকীয় বিয়া নমস্কার ইয়া হৈছে সুপার প্রাইম স্টুডিওত মই প্রাঞ্জল আজি নিশাৰ ভিতৰতে সুমি বৰাৰ আত্মসমৰ্পণৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে বৃহস্পতিবাৰৰ দৰে আজিও মহানগৰ আৰক্ষী লাভ কৰিছে খবৰ সুমিৰ লগতে আত্মসমৰ্পণৰ বাবে হাজু স্বামী তাৰ্কিক বৰা বখিষ্ট নুনমাতি দিশপুৰ আৰক্ষী থানাৰ যিকোনো এখন থানাত আত্মসমৰ্পণ কৰিব পাৰে স্বামী সহ সুমিয়ে দিশপুৰ আৰক্ষী থানাত উপস্থিত এডিচিপি ইষ্টৰ মৈত্ৰী ডেকা পূবৰ ADCP মৈত্ৰী ডেকা গৈ উপস্থিত হৈছে আৰু আমি পুনৰবাৰ জনাইছো আজি নিশাৰ ভিতৰতে সুমি বৰাৰ আত্মসমৰ্পণৰ সম্ভাৱনা প্ৰকাশ পাইছে বৃহস্পতিবাৰৰ দৰে আজিও মহানগৰ আৰক্ষীলৈ খবৰ আহিছে সুমিৰ লগতে আত্মসমৰ্পণৰ বাবে সাজু হৈছে স্বামী তাৰ্কিক বৰা বখিষ্ট নুনমাতি দিশপুৰ আৰক্ষী থানাৰ যিকোনো এখন থানাত আত্মসমৰ্পণ কৰিব পাৰে স্বামী সহ সুমিয়ে দিশপুৰ আৰক্ষী থানাত ADCP উপস্থিত হৈছে আৰু মৈত্ৰী ডেকা উপস্থিত হৈ বৰ্তমান এই সমগ্ৰ বিষয়টোৰ ওপৰত চকু ৰাখিছে দিশপুৰ আৰক্ষী থানাতো হয়তো আত্মসমৰ্পণ কৰিব পাৰে সুমি বৰাই বখিষ্ট নুনমাতি দিশপুৰ আৰক্ষী থানাৰ যিকোনো এখন থানাতেই হয়তো সুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাই আত্মসমৰ্পণ কৰিব এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাইছো আজি নিশাৰ ভিতৰতে সুমি বৰাৰ আত্মসমৰ্পণৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইফালে সুমি বৰাই অগ্ৰিম জামিন আবেদন কৰাৰ সন্দেহ কৰা হৈছে সুমিয়ে অচিৰে আত্মসমৰ্পণ যিহেতু কৰিব বুলি আমি ইতিমধ্যেই সম্প্ৰচাৰ কৰিছোঁ বাতৰি কিন্তু তাৰ পূৰ্বে অগ্ৰিম জামিন আবেদনৰ বাবেও চেষ্টা কৰি আছে সুমি বৰাই ফ্ৰিজ কৰা হ'ব বিশালৰ বেংক একাউণ্ট ৰিজাৰ্ভ বেংকলৈ ইতিমধ্যেই বিশালৰ পেন কাৰ্ডৰ তথ্য প্ৰেৰণ কৰা হৈছে বিশালৰ ব্যৱসায়ৰ লগত জড়িত তথ্যও ৰিজাৰ্ভ বেংকলৈ প্ৰেৰণ কৰা হৈছে বিশালৰ ট্ৰেডিং ব্যৱসায়ৰ বৈধতা নিৰীক্ষণৰ বাবে এক্সপাৰ্টৰ সহায় ল'ব আৰক্ষীয়ে এক্সপাৰ্টৰ সহায়ত ট্ৰেডিঙৰ নথিসমূহৰ বৈধতা পৰীক্ষা কৰা হ'ব ইয়াৰ মাজতে মহাপ্ৰবঞ্চক বিশালকাণ্ডত বিতৰ্কলৈ আহিছে অসমৰ সংগীত আৰু অভিনয় জগতৰ বহুকেইগৰাকী শিল্পীৰ নাম ডিব্ৰুগড় আৰক্ষীৰ জেৰাত বিশালে নাম লৈছে এইসকল শিল্পীৰ বিশালৰ ট্ৰেডিঙত ধন বিনিয়োগ কৰিছিল সংগীত আৰু অভিনয় জগতৰ এইসকল তাৰকাই বহুকেইগৰাকী অসমৰ সাংস্কৃতিক জগতৰ তাৰকাৰ নাম উল্লেখ কৰিছে বিশাল ফুকনে আৰক্ষীৰ জেৰাত এই সমগ্ৰ ঘটনাত এতিয়া সাঙুৰ খাইছে অসমৰ বহু তাৰকাৰ নাম ডিব্ৰুগড়ৰ আৰক্ষীৰ জেৰাত ইজনৰ পাছত সিজনৰ নাম লৈছে বিশাল ফুকনে যতীন বৰা প্ৰস্তুতি পৰাশৰ মন্তুমণি শইকীয়া গীতালী দেৱী দীক্ষু শৰ্মা দীপলীনা ডেকা আদিত্যম শইকীয়া নীলাক্ষী নেওগ এই সকলোৱে বিশালৰ ট্ৰেডিঙত ধন বিনিয়োগ কৰিছিল সংগীত আৰু অভিনয় জগতৰ এইসকল তাৰকাই বিনিয়োগ কৰিছিল ধন বিশাল ফুকনে সংগ্ৰহ কৰা ধন শ্বেয়াৰ বজাৰত বিনিয়োগেই কৰা নাছিল মাত্ৰ 50 লাখ টকা শ্বেয়াৰ বজাৰত লগাইছিল বিশালে বাকী কোটি কোটি টকা বিশালে খৰচ কৰিছিল সুমি বৰাৰ নামত সুমিৰ লগতে নিজৰ বিলাস আৰু পাৰ্চেলিয়া নামৰ কোম্পানীটোৰ নামত খৰচ কৰিছিল ধন সুমি বৰাৰ 3 ঠাইত আছে বিলাসী ঘৰ গুৱাহাটীৰ ঘোঁৰামৰাত আছে পৰিয়ালৰ বিলাসী ঘৰটো গুৱাহাটীৰ চাংগ্ৰিলা এপাৰ্টমেণ্টত আছে এটা বিলাসী ফ্লেট নুনমাটিৰ পাথৰকুৱেৰীত আইডেল ভিউ এপাৰ্টমেণ্টত আছে এটা দামী ফ্লেট আনফালে বিশালকাণ্ডত প্ৰতিক্ৰিয়া প্ৰকাশ মন্তুমণি শইকীয়াৰ বিশালৰ সৈতে কোনো সম্পৰ্ক নাই বুলি দাবী কৰিছে মন্তুমণি শইকীয়াই বিশালৰ জৰিয়তে টকা বিনিয়োগ কৰা নাই বুলি দাবী কৰিছে সুমি বৰাক চিনি পায় বুলি অৱশ্যে কৈছে মন্তুমণি শইকীয়াই সুমিক চিনি পাওঁ সুমিৰ লগত এটা গানত কাম কৰিছোঁ মই আপোনালোকে জানে পদূলি বুলি এটা গান কৰিছিলোঁ মই সেই গানটোত সুমিয়ে অভিনয় কৰিছিলে সুমিৰ লগত সম্পৰ্ক মোৰ সেইখিনিয়ে এগৰাকী এক্ট্ৰেছ হিচাপে সেই গানটোত তেখেতক লোৱা হৈছিলে তাৰ বাহিৰে কোনো বিশাল ফুকনক মই আজিলৈকে লগ পোৱা নাই আৰু তাত কোনো মই পইচা বিনিয়োগ কৰা নাই গতিকে এই একো সঠিক তথ্য নোহোৱাকৈ কিয় ভুল তথ্য অসমবাসীৰ আগত দিছে যোনটো মোৰ সন্মানত আঘাত কৰিছে বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ আরে ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টিএমটি এটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল
সুমি বৰা সন্দৰ্ভত মুখ খুলিছে শৰীৰ চৰ্চাৰ প্ৰশিক্ষক তন্দ্ৰামণি কুমাৰীয়ে। 50,000 নহয় মাহে 15,000 টকা দিছিল বুলিলে মন্তব্য কৰিছে তন্দ্ৰামণি কুমাৰীয়ে। সুমিয়ে অনলাইন যোগে আদায় দিছিল ধন। সুমিৰ সৈতে ব্যক্তিগত সম্পৰ্ক নাই বুলিও দাবী কৰিছে তন্দ্ৰাই। 2024 চনৰ জানুৱাৰী মাহৰ পৰা শৰীৰ চৰ্চাৰ বাবে টি এম ফিটনেছ ষ্টুডিঅ'লৈ আহিছিল সুমি। 15 আগষ্টৰ পৰা টি এম ফিটনেছ ষ্টুডিঅ'লৈ যোৱা নাই সুমি। আদিত্যম শইকীয়াৰ সূত্ৰে টি এম ফিটনেছ ষ্টুডিঅ'লৈ আহিছিল সুমি। ব্লেক আমব্ৰেলা নামৰ এখন চিনেমাৰ শ্বুটিঙৰ বাবে 10 কেজি ওজন হ্ৰাসৰ বাবে শৰীৰ চৰ্চা কৰিছিল সুমিয়ে। সুমিৰ জন্মদিনত বিশালক লগ পাইছিল তন্দ্ৰামণি কুমাৰীয়ে। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াই অধিক জনাব। সামাজিক মাধ্যম আৰু সংবাদ মাধ্যমত চৰ্চাত আছে সুমি বৰা। সুমি বৰাই এগৰাকী ব্যক্তিগত প্ৰশিক্ষকৰ ওচৰত তেওঁ জিম চৰ্চা কৰিছিল, শৰীৰ চৰ্চা কৰিছিল। তেওঁ মোৰ সৈতে আছে। বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে। সুমি বৰা চৰ্চাত আছে, সংবাদ মাধ্যমে হওক বা সামাজিক মাধ্যমত চৰ্চাত আছে। ইতিমধ্যে আপুনি চাগে খবৰটো লাভ কৰিছে। কেতিয়াৰ পৰা সুমি বৰাৰ লগত আপোনাৰ কেতিয়াৰ পৰা চিনাকি আছিল, চা চিনাকি আছিল, প্ৰথমে কেনেদৰে আৰম্ভ হৈছিল? তেওঁক মই জানুৱাৰীত লগ পাইছোঁ। জানুৱাৰীত তেওঁ আপোনাৰ 24 তাৰিখৰ পৰা তেওঁ ফাৰ্ষ্ট ট্ৰেইনিং কৰিছে মোৰ লগত। বিহুৰ আগত তেওঁ মোক কণ্টেক্ট কৰিছিলে যে মোৰ এখন মুভি এখনৰ কাৰণে মোক ৱেইট লছ কৰিব লাগে, চ' তোমাক ছাজেষ্ট কৰিছে, চ' মই তোমাৰ তাতে আহি আছোঁ ট্ৰেইনিঙৰ কাৰণে, খীণাই দিব লাগে। তো তেওঁ 10 কেজি এটা মোক খীণাবলৈ মোক টাৰ্গেট দিছিলে। তো আপোনাৰ সেই তেতিয়াই জানুৱাৰীতে তেওঁক মই ফাৰ্ষ্ট লগ পোৱা। কাৰোবাৰ ৰিকমেণ্ডেশ্যনত তেওঁ আহিছিল নেকি? আদিত্যম শইকীয়াই তেওঁ ৰিকমেণ্ড কৰিছিলে। তেওঁ কৈছিলে যে মোৰ মুভি এখনৰ কাৰণে মানে মোৰ হিৰোইনজনীক খীণাই দিব লাগে, চ' মই তোমাক ৰেফাৰ কৰিছোঁ, তুমি অলপমান চাই দিবা, সেইটোৱে কৈছিলে। বিশাল ফুকনৰ কথা সাঙুৰ খাইছে, সুমি বৰাৰ কথা সাঙুৰ খাইছে, আপোনাৰ কথা সাঙুৰ খাইছে, 50,000 টকা আপোনাক প্ৰতিমাহে দিয়ে বুলি, কিমান দূৰ সঁচা কি ক'ব বিচাৰিব? এতিয়া বিশাল ফুকনে মোক কোনোদিনা পইচা দিয়া নাই। আপুনি বিশাল ফুকনৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী বা মোৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী চেক কৰিলে গম পাব। মোক পইচা দিছে সুমিয়ে, ট্ৰেইনিং কৰাৰ বিনিময়ত মোক পইচা দিছে। মই এক্সাৰচাইজ কৰাওঁ, ডায়েট দিছোঁ বা ছাপ্লিমেণ্ট তেওঁ লৈছে, সেই হিচাপে তেওঁ মোক পইচা দিছে। আৰু পইচা মোৰ আজিলৈকে তেওঁৰ পৰা কেছ হোৱা নাই, ডাইৰেক্ট গুগল পে' কৰিছে আৰু গুগল পে'ৰ ষ্টেটমেণ্ট মোৰ লগত আছে। চ' মই গুগল পে'ৰ ষ্টেটমেণ্ট দেখাব পাৰোঁ গোটেইখিনি যদি বিচাৰে কোনোবাই কেতিয়াবা। তো এইটো মিছা কথা যে বিশালে মোক পইচা দিছে। আৰু মই বিশালক মই পাৰ্চনেলি মই নাজানোৱে, মই বিশালক লগেই পোৱা নাছিলোঁ। জাষ্ট মই তাইৰ সুমিৰ বাৰ্থডে দিনাখন তেওঁ জিমত আহোঁতে বিশালে ফৰ 5 মিনিটছৰ কাৰণে তেওঁক নিবলৈ আহিছিলে জিমৰ পৰা। তো তেতিয়াই মই ফাৰ্ষ্ট টাইম তেওঁক দেখিছোঁ, তাৰ বাদে মই আজিলৈকে তেওঁক লগ পোৱা নাই। সুমিৰ বাৰ্থডে দিনাখনে আপুনি তেওঁক প্ৰথমে লগ পাইছিল, কথা বতৰা হৈছিল নাই সেইদিনাখন? কথা বতৰা প্ৰথম দিনাখন যেতিয়া লগ পাইছোঁ তেওঁ জাষ্ট নিব আহিছে। নিব আহোঁতে সুমিয়ে তেতিয়া আমাৰ জিমৰ আমি চব ষ্টাফ আছে, ষ্টাফৰ মাজত মানে তেওঁ কৈছে যে মোৰ ভাইটি হয়, বাছ দেটছ ইট, সেইটোৱে কৈছে। ট্ৰেডিঙৰ কাৰণে তেওঁলোকৰ এনে বৰ্তমান এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, আপোনাক কেতিয়াবা ট্ৰেডিঙৰ কথা কৈছিল নেকি? কোনোদিনা মোক ট্ৰেডিঙৰ কথা কোৱা নাই। আৰু আপোনাৰ যেতিয়ালৈকে মই ট্ৰেইনিং কৰাইছোঁ, 1 ঘণ্টাই মই ট্ৰেইনিং কৰাওঁ, সেইটো টাইমত মোৰ বেলেগ ক্লায়েণ্টো চলি থাকে, সেই ক্লায়েণ্টৰ লগত মই মিলি একেলগে ট্ৰেইনিং কৰোঁ। তো সেইটোৰ মাজত তেওঁ কোনোদিনা কিন্তু মানে এইটো ধৰণৰ কথা মোক কোনোদিনা মানে এপ্ৰ'চ কৰা নাছিলে। এক্সাৰচাইজ কৰে গুচি যায়, আৰু এক্সাৰচাইজ কৰে গুচি যায়, তাৰ মাজতে ধৰক 2 এটা মোৰ লগত ৰীল বনাই ভিডিঅ' বনাই, তাৰ বাদে তেওঁৰ কোনো ধৰণৰ পাৰ্চনেল ব্যক্তিগত লাইফৰ লগত মই জড়িত নাই। বা তেওঁৰ লগত পাৰ্টি চাৰ্টি এইবিলাক ৰিলেটেড মোৰ মানে তেওঁৰ বাৰ্থডে হওক বা কিবা হওক, কৰ লগত ট্ৰেভেল কৰা এইবিলাক মোৰ তেওঁৰ লগত একো লিংক আপ নাই। তেওঁৰ যিখিনি মোৰ তাইৰ লগত কমিউনিকেশ্যন হয় বা কথা বতৰা হয়, জিম ৰিলেটেড হয়, ডায়েট ৰিলেটেড হয়, খানা ৰিলেটেড হয়, আৰু আপোনাৰ সেই 1 ঘণ্টাই জিমৰ 1 ঘণ্টাই আপুনি লগ পাইছিল নে? আৰু যিহেতু তাৰ্কিক বৰুৱাৰ কথা ইতিমধ্যে, তাৰ্কিক দাক মই সুমিক লগ পোৱাৰ পিছত মই তাৰ্কিক দাক লগ পোৱা নাই। তাৰ্কিক দাক মই পাৰ্চনেলি লগ পাইছিলোঁ 2019ত মোৰ এংগেজমেণ্টত তেওঁ ফটোগ্ৰাফি কৰিছিলে, তেতিয়াই লগ পোৱা। মই তাৰপিছত মই তেওঁক কেতিয়াও লগ পোৱা নাই, আৰু সুমিৰ থ্ৰুৰে মই কেতিয়াও লগ পোৱা নাই। আপোনালোকে যেতিয়া কথা বতৰা পাতিছিল, কোনোদিনে তেওঁ এনেকুৱা ধৰণৰ ট্ৰেডিঙৰ কথা বা লগৰ কোনোবা সোমাইছে বা কোনোবা ট্ৰেডিঙৰ কাৰণে তেওঁ মনাইছে তেনেকুৱা ধৰণৰ কথা তেওঁ কোনোদিনে কোৱা নাই? সেইটো কথা একোৱে কোৱা নাই। মানে সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। আৰে ভাই, এনেই নাম্বাৰ 1 কণ্টেক্টৰ হৈছোঁ।